শিৱসাগৰ জিলাৰ জাজিৰ পৰা ডিমলৈকে চৌৰাল্লিছ কিলোমিটাৰ যি চাইলেণ্টযুক্ত পথৰ নিৰ্মাণ কাৰ্য চলি আছিলে সেই নিৰ্মাণ কাৰ্য কেতিয়া সম্পূৰ্ণ হ'ব তাক লৈ পুনৰ অনিশ্চয়তাৰ মাজত সোমাই পৰিছে দুহেজাৰ চৈধ্য চনত আৰম্ভ কৰিছিলে এই নিৰ্মাণ কাৰ্য কিন্তু অতি পৰিতাপৰ বিষয় যে জি ডি চি এল ভি এছ ডি কোম্পানীয়ে আধা কাম কৰি এৰি গুচি যোৱাৰ পিছত বৰ্তমান পুনৰ যোৱা ঊনত্ৰিছ নৱেম্বৰৰ পৰা কাম সম্পূৰ্ণ বন্ধ ৰাখিছে বৰ্তমান নিৰ্মাণত শিৱা শিবা হালালকাৰ নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানে কেৱল কাম বন্ধ ৰখাই নহয় এই প্ৰতিষ্ঠানটোৱে ইতিমধ্যে তালি টোপোলা বান্ধিছে আৰু এই দুই এদিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে এই চাইলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্যৰ দায়িত্ব তেওঁলোকে সামৰি দিয়াৰ ঘোষণা কৰিবলৈ গৈ আছে মই দেখুৱাইছো যাৰ ফলত বৰ্তমান এই ধৰণে আধা কাম কৰি এই ধৰণে যাব পাহাৰ সদৃশ মাটি ক'ৰবাত পেলাই থৈ গৈছে আৰু ক'ৰবাত পোন্ধৰ বিশ ফুট পৰ্যন্ত দ দহ গাঁত খান্দি এৰি পলায়ন পলায়ন কৰিবলৈ লৈছে এই ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে যাৰ ফলত পুনৰ অনিশ্চয়তাৰ মাজত সোমাই পৰিছে চাইলেণ্টযুক্ত পথৰ নিৰ্মাণ কাৰ্য মই ইয়াত আটাচুৰ প্ৰতিনিধি আছে আচুৰ প্ৰতিনিধি আছে জানিব বিচাৰিম কি কব চাও উজনি অসমৰ যিটো মেইন সংযোগী আচলতে চাইলেণ্টযুক্ত সাত্ৰিছ চনৰ ৰাষ্ট্ৰীয় ঘাইপথটো চাইলেণ্টযুক্ত আছিলে পথলৈ উন্ন কৰা হৈছিলে দুহেজাৰ চৈধ্য চনতে কিন্তু আজি পৰ্যন্ত দুহেজাৰ তেইছ চন যাওঁ হ'ল আজি পৰ্যন্ত আচলতে সম্পূৰ্ণ কৰি উলিয়াব নোৱাৰিলে বৰঞ্চ বিসংগতিপূৰ্ণভাৱে এই ৰাস্তাটোত আচলতে কামবোৰ এৰি থৈ যোৱা হ'ল ব্যৱসায়িক প্ৰতিষ্ঠানবিলাক লোকচান হৈছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল কি এন এছ আই ডি চি এল নামৰ যিটো প্ৰতিষ্ঠান আমাৰ সেই প্ৰতিষ্ঠানটো আচলতে যিসমূহ কোম্পানীক নিবিদা প্ৰদান কৰিছে ফললেণ্ড নিৰ্মাণৰ কাৰণে সেই কোম্পানীসমূহে মাত্ৰ শশ টকা আচলতে শৰাধ কৰি তেখেতসকলে এই ফ'ৰ লেনটো সোণৰ কণীৰ পৰা হাঁহলৈ আচলতে পৰ্যবেক্ষ কৰি আৰু এই ইয়াত যিখিনি বিনিয়োগ কৰিছে আমাৰ নিবনুৱা যুৱক যুৱতী হয় পাঁচ লাখ দহ লাখ টকা খৰচ কৰি কোনোবাই মাতি পেলাইছে কোনোবাই শিল পেলাইছে সেই নিবনুৱা যুৱতীয়ে পইচাবিলাক লৈ আচলতে কোম্পানী অলপ পলাই গৈছে আৰু ৰাস্তাটো কাম আধৰুৱা হৈ গৈছে গতিকে এই বিষয়বিলাক তদন্ত বিচাৰো আমি হয় নিশ্চয় নিশ্চিতভাৱে আমি বিগত বহু বছৰৰ পৰা দেখি আহিছো যে আগতে যিমান বহিৰাগত কোম্পানী আহিছে এতিয়া চিভাৰলকা তেনেধৰণৰ আগতে বহুতো কোম্পানী ইয়াতে সেই কাম কৰে কিন্তু আধা কাম কৰি বহিৰাগত কোম্পানী হৈছে এৰ অসুবিধা মানে যথেষ্ট হৈছে এতিয়া মোৰ ব্যৱসায় দোকান আছে আপোনাৰ দোকানলৈ যাওক কাষ্টমাৰ যাব নোৱাৰে ধৰক এজাক বৰষুণ দিলে গোটেই পেল পেলীয়া ৰাস্তা হৈ যায় এতিয়া কথা হল কি আপোনাৰ কোনে কৰিছে কাম কি কথা সেইবোৰ আমাৰ মতলব নাই এতিয়া কামটো আমাৰ হব লাগে আজি এতিয়া কাম আধৰুৱা কৰা আজি কেইবাবছৰ হল এটা কোম্পানী আহিব তাৰপৰা আকৌ বেলেগ এটা কোম্পানী আহে গতিকে আমাক এটা স্থায়ী সমাধান লাগে মানে হয় হয় মই এটা কথা কব বিচাৰিছো যে যি নীতিন গাডকাৰী ডাঙৰীয়াই যি অৰ্ডাৰ দিছিলে যে দুহেজাৰ তেইশ চনৰ ভিতৰত যি ফৰেন কাম সম্পূৰ্ণ কৰিবলৈ কিন্তু এই পৰ্যন্ত পোন্ধৰ শতাংশ কামো হোৱা নাই কিন্তু মই এটা কথা জানিব বিচাৰিছো যে এই শুনিছো যে যি শিৱ ভালতাৰ নামৰ যি কোম্পেনীটো আছিলে সেই কোম্পানীটো ইয়াৰ পৰা পলায়ন কৰিবলৈ চাইছে বা পলায়ন কৰিছে বৰ্তমান সময়ত মই এটাই দাবী জনাইছো যে যি বহিৰাগত কোম্পেনীসকল আহি পিনি ইয়াত কাম কৰিছে সি অসমত আহি কাম কৰিছিলেই যি অসমৰ যি নিবনুৱাসকলে যি ইয়াত কাম কৰিছিলে সেই কাম কৰা নিবনুৱাসকলেও বৰ্তমান পৰ্যন্ত কোনো দৰমহা এতিয়ালৈকে পোৱা নাই বুলি আমি জানিবলৈ পাইছোঁ আমি এটাই দাবী জনাইছোঁ যে অতি সোনকালে আমাৰ যি এই সাতত্ৰিছ টং ৰাষ্ট্ৰীয় ঘাইপথটো অতি সোনকালে আমি মেৰামতি কৰি দিবৰ বাবে আমি দাবী জনাইছোঁ হয় মই পুনৰ দেখুৱাইছোঁ এইধৰণেই আধা কাম কৰি বৰ্তমান এই ঠিকাদাৰ প্ৰতিষ্ঠানসমূহ পলায়ন কৰিছে পোনপ্ৰথমে প্ৰতিষ্ঠান জি ডি চি এল কোম্পানীয়ে পলায়ন কৰিলে সেইদৰে বৰ্তমান শিৱাহালকা প্ৰতিষ্ঠানো পলায়ন কৰিবলৈ আচলতে পলায়ন কৰাৰ উপক্ৰম হৈছে ইতিমধ্যেই কাম তেওঁলোকে সামৰি দিয়াৰ ঘোষণা কৰিছে এইধৰণে এফালে এই চাইলেণ্টযুক্ত পথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ অনিশ্চতাৰ মাজত সোমাই পৰিছে উজনিৰ ৰাইজ পন বন্দী হৈ পৰিছে আৰু আনফালে ইয়াৰ যিসকল থলুৱা ঠিকাদাৰ প্ৰতিষ্ঠান আছিলে থলুৱা শ্ৰমিক আছিলে তেওঁলোকেও লাখ লাখ টকা আদায় তেওঁলোকে প্ৰাপ্য ধন লাভ নকৰাকৈ থাকি গৈছে যাৰ ফলত সকলো দিশৰ পৰা আচলতে থলুৱাৰ মৰণ হৈছে অনাগত সময়ত লক্ষণীয় হ'ব ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে এই ক্ষেত্ৰত কি পদক্ষেপ ল'ব আৰু তেওঁলোকৰ যিসকল অভিযন্তা আচলতে ইয়াত কোটি কোটি টকাৰ লুণ্ঠনৰ তেওঁলোকে বাট মোকলাই দিছে দুৰ্নীতি তৃপ্ত হৈছে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে নলয় কেন্দ্ৰীয় চৰকাৰে সেয়াও কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব